ক যোগ ক সমান হ'ব কয়কয় আক আৰু এই কয়কয় আকটো লিখিবলৈ আমি ইংৰাজী লেটাৰ ইউজ কৰিম ডাবোল কে আৰু এই কয়কৈ আকটোৰ পৰা যদি আমি এটা শব্দ তৈয়াৰ কৰিবলৈ চেষ্টা কৰোঁ তেতিয়া আমি ক'ব পাৰোঁ মক্কা আপোনালোকে মন কৰিব কটোৰ সৈতে এইখিনিৰ পৰা এইখিনিলৈকে এইকেইটা বৰ্ণ যোগ নহয় কটোৰ সৈতে যোগ হ'ব দৈন্যত মধুন্যত ম ল কে আদি কৰি কেইটামান নিৰ্দিষ্ট পাৰ্টিকুলাৰ বৰ্ণহে কটোৰ লগত সাপেক্ষে যোগ হয় ঠিক সেইদৰে কটোৰ লগত কি কি বৰ্ণ যোগ হ'ব গটোৰ লগত কি কি বৰ্ণ যোগ হ'ব এনেদৰে অসমীয়া বৰ্ণমালাৰ কোনটো বৰ্ণৰ লগত কোনটো বৰ্ণ যোগ হৈ কেনেদৰে যুক্তাক্ষৰবোৰ গঠন হয় আৰু ই কেনেধৰণৰ আকাৰ লয় আৰু ইয়াৰ উচ্চাৰণবোৰৰ বিষয়ে আমি আজিৰ ভিডিঅ'টোত আলোচনা কৰিম আপোনালোকৰ প্ৰতি এটাই অনুৰোধ অনুগ্ৰহ কৰি ভিডিঅ'টো এবাৰ স্ক্ৰিপ্ট নকৰাকৈ শেষলৈকে চাব কাৰণ অসমীয়া যুক্তবৰ্ণ বা যুক্তাক্ষৰবোৰৰ বিষয়ে আমি ভালদৰে জনাতো অতিকে প্ৰয়োজন তেনেহ'লে আহক আমি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ আমি আগতেই পাইছো ক টোৰ লগত ক যোগ হ'লে হ'ব কয়কয় আক আৰু কয়কয় আকটোৰ পৰা যদি আমি এটা শব্দ চাওঁ হ'ব কি মক্কা ঠিক সেইদৰে ক যোগ ট সমান হ'ব কয় আক্ত কয়ত আক্ত লিখিবলৈ আমি ইংৰাজী লেটাৰ ইউজ কৰিম কেটি বা চি টি আৰু এই কয় আক্তটোৰ পৰা যদি আমি এটা শব্দ চাওঁ তেতিয়া আমি ক'ব পাৰোঁ ৰক্ত কটোৰ লগত মধুৰ্যতটো যোগ হ'লেও হ'ব কয় আক্ত কিন্তু ইয়াৰ আকাৰটো অলপ সলনি হ'ব আৰু এইটো কয় আক্ত বুজাবলৈ আমি ইংৰাজী লেটাৰ ইউজ কৰিম কেটি বা চি টি আৰু ইয়াৰ পৰা যদি আমি এটা শব্দ চাওঁ তেতিয়া আমি ক'ব পাৰোঁ ট্ৰেক্টৰ কটোৰ লগত ম যোগ হ'লে হ'ব কয় ম আৰু কয়ময়টো লিখিবলৈ আমি ইংৰাজী লেটাৰ ইউজ কৰিম কে এম আৰু ইয়াৰ পৰা যদি আমি এটা শব্দ চাওঁ তেতিয়া আমি ক'ব পাৰোঁ ৰুক্মিনী কটোৰ লগত অন্ত্যস্ত য়টো যোগ হ'লে হ'ব ক য় কিয় আৰু কিয়টো লিখিবলৈ আমি ইংৰাজী লেটাৰ ইউজ কৰিম কে ৱাই অ' আৰু ইয়াৰ পৰা যদি আমি এটা শব্দ চাওঁ তেতিয়া আমি ক'ব পাৰোঁ বাক্য কটোৰ লগত যদি ৰটো যোগ হয় তেতিয়া হ'ব কয় ক্ৰ কয়ৰে ক্ৰটোৰ আকাৰ হ'ব ঠিক এনেধৰণৰ আৰু কয়ৰে ক্ৰটো লিখিবলৈ আমি ইংৰাজী লেটাৰ ইউজ কৰিম কে আৰ আৰু ইয়াৰ পৰা যদি আমি এটা শব্দ চাওঁ তেতিয়া আমি ক'ব পাৰোঁ চক্ৰ কটোৰ লগত ল যোগ কৰিলে হ'ব কয়লৈ ক্ল আৰু কয়লৈ ক্লটো লিখিবলৈ আমি ইংৰাজী লেটাৰ ইউজ কৰিম কে এল আৰু ইয়াৰ পৰা যদি আমি এটা শব্দ চাওঁ তেতিয়া আমি ক'ব পাৰোঁ শুক্ল কটোৰ লগত উঙটো যোগ হ'লে হ'ব উঙৈকৈ অংক আৰু উঙৈকৈ অংকটো লিখিবলৈ আমি ইংৰাজী লেটাৰ ইউজ কৰিম এন কে এ আৰু ইয়াৰ পৰা যদি আমি এটা শব্দ চাওঁ তেতিয়া আমি ক'ব পাৰোঁ অংক দৈন্য শটোৰ লগত কটো যোগ হ'লে হ'ব শয় কয় আস্ক ইয়াৰ আকাৰ হ'ব ঠিক এনেধৰণৰ আৰু শয় কয় অস্কটো লিখিবলৈ আমি ইংৰাজী লেটাৰ ইউজ কৰিম এছ কে আৰু ইয়াৰ পৰা যদি আমি এটা শব্দ চাওঁ তেতিয়া আমি ক'ব পাৰোঁ স্কুল মধুন্য শটোৰ লগত যদি কটো যোগ হয় তেতিয়া হ'ব হয় কয় আস্ক আৰু ইয়াৰ আকাৰ হ'ব ঠিক এনেধৰণৰ আৰু ইয়াৰ বাবে আমি ইংৰাজী লেটাৰ ইউজ কৰিম এছ এইচ কে ইয়াৰ পৰা যদি আমি এটা শব্দ চাওঁ তেতিয়া আমি ক'ব পাৰোঁ পৰিষ্কাৰ লটোৰ লগত কটো যুগ হ'লে হ'ব লয় কয় এলক আৰু লয় কয় অলকটো বুজাবলৈ আমি ইংৰাজী লেটাৰ ইউজ কৰিম এল কে আৰু ইয়াৰ পৰা যদি আমি এটা শব্দ চাওঁ তেতিয়া আমি ক'ব পাৰোঁ উল্কা আপোনালোকে এটা কথা মন কৰিব লটোৰ লগত কটো সাপেক্ষেও যুগ হয় আৰু বিপক্ষেও যুগ হয় অৰ্থাৎ ল যুগ কও হয় আৰু ক যোগ ল হয় ক্ষটোৰ সৈতে য় যুগ হ'লে হ'ব ক্ষয় ক্ষ আৰু ক্ষটো বুজাবলৈ আমি ইংৰাজী লেটাৰ ইউজ কৰিম কে এইচ ৱাই আৰু ইয়াৰ পৰা যদি আমি এটা শব্দ চাওঁ তেতিয়া আমি ক'ব পাৰোঁ বিখ্যাত খ যোগ ৰ সমান হ'ব ক্ষয়ৰে ক্ষ আৰু ইয়াৰ পৰা যদি আমি এটা শব্দ চাওঁ তেতিয়া আমি ক'ব পাৰোঁ খ্ৰীষ্টাব্দ উঙযোগ খ সমান হ'ব উঙৈ ক্ষয় অংশ আৰু উমৈ খয় অংশটো লিখিবলৈ আমি ইংৰাজী লেটাৰ ইউজ কৰিম এন কে এইচ আৰু ইয়াৰ পৰা যদি আমি এটা শব্দ চাওঁ তেতিয়া আমি ক'ব পাৰোঁ শংখ উঙ যোগ গ সমান হ'ব উঙৈগৈ আংগ আৰু মইগৈ আংগটো লিখিবলৈ আমি ইংৰাজী লেটাৰ ইউজ কৰিম এন জি ইয়াৰ পৰা যদি আমি এটা শব্দ চাওঁ তেতিয়া আমি ক'ব পাৰোঁ সংগীত উঙ যোগ ঘ সমান হ'ব উঙৈ ঘয় আংঘ আৰু মই ঘয়ে আংঘটো লিখিবলৈ আমি ইংৰাজী লেটাৰ ইউজ কৰিম এন জি এইটছ আৰু ইয়াৰ পৰা যদি আমি এটা শব্দ চাওঁ তেতিয়া আমি ক'ব পাৰোঁ লংঘন নিয়যোগ ছ সমান হ'ব নিয়ৈছে আংছ নিয় ছয় অঞ্চটো লিখিবলৈ আমি ইংৰাজী লেটাৰ ইউজ কৰিম এন চি নিয় ছয় অঞ্চটোৰ পৰা যদি আমি এটা শব্দ চাওঁ তেতিয়া আমি ক'ব পাৰোঁ অঞ্চল স যোগ ছ সমান হ'ব ছয় ছয় স্ব আৰু ইয়াৰ পৰা যদি আমি এটা শব্দ চাওঁ তেতিয়া আমি ক'ব পাৰোঁ নিশ্চয় ছ যোগ ছ সমান হ'ব ছয় ছয় স্ব আৰু ইয়াৰ পৰা যদি আমি এটা শব্দ চাওঁ তেতিয়া আমি ক'ব পাৰোঁ ইচ্ছা নিয়যোগ ছ সমান হ'ব নিয় ছয় অঞ্চ ইয়াৰ আকাৰ হ'ব ঠিক এনেধৰণৰ আৰু ইয়াৰ পৰা যদি আমি এটা শব্দ চাওঁ তেতিয়া আমি ক'ব পাৰোঁ লাঞ্চনা স যোগ ছ সমান শ আৰু ইয়াৰ পৰা যদি আমি এটা শব্দ চাওঁ তেতিয়া আমি ক'ব পাৰোঁ শিৰশ্ছেদ নিয়যোগ জ সমান নিয়য় জয় আঞ্জ আৰু ইয়াৰ পৰা যদি আমি এটা শব্দ চাওঁ তেতিয়া আমি ক'ব পাৰোঁ অঞ্জলি য যোগ জ সমান হ'ব জয় জয় আৰ্য আৰু ইয়াৰ পৰা যদি আমি এটা শব্দ চাওঁ তেতিয়া আমি ক'ব পাৰোঁ লজ্জা ব যোগ য সমান হ'ব ব জয় আব্য আৰু ইয়াৰ পৰা যদি আমি এটা শব্দ চাওঁ তেতিয়া আমি ক'ব পাৰোঁ কব্জা য যোগ নিয় সমান হ'ব জয় নৈ জ্ঞ আৰু ইয়াৰ পৰা যদি আমি এটা শব্দ চাওঁ তেতিয়া আমি ক'ব পাৰোঁ বিজ্ঞান ন যোগ ত সমান হ'ব নয় তই আন্ত আৰু ইয়াৰ পৰা যদি আমি এটা শব্দ চাওঁ তেতিয়া আমি ক'ব পাৰোঁ কণ্টক ল যোগ ত সমান হ'ব লয় তয় আল্ট আৰু ইয়াৰ পৰা যদি আমি এটা শব্দ চাওঁ তেতিয়া আমি ক'ব পাৰোঁ বাল্টি স যোগ ত সমান হ'ব স তই আষ্ট ইয়াৰ আকাৰটো হ'ব ঠিক এনেধৰণৰ আৰু ইয়াৰ পৰা যদি আমি এটা শব্দ চাওঁ তেতিয়া আমি ক'ব পাৰোঁ নষ্ট মধুন্য় নটোৰ সৈতে মধুন্য় দটো যুগ হ'লে হ'ব নয়দয় আন্দ ইয়াৰ আকাৰ হ'ব ঠিক এনেধৰণৰ আৰু ইয়াৰ পৰা যদি আমি এটা শব্দ চাওঁ তেতিয়া আমি ক'ব পাৰোঁ ঠাণ্ডা স যুগ ত সমান হ'ব হয় তয় আস্ত আৰু ইয়াৰ আকাৰটো হ'ব ঠিক এনেধৰণৰ আৰু ইয়াৰ পৰা যদি আমি এটা শব্দ চাওঁ তেতিয়া আমি ক'ব পাৰোঁ ব্যস্ত ন যোগ ত সমান হ'ব নয় তই আন্ত ইয়াৰ আকাৰ হ'ব ঠিক এনেধৰণৰ আৰু ইয়াৰ পৰা যদি আমি এটা শব্দ চাওঁ তেতিয়া আমি ক'ব পাৰোঁ দিগন্ত ত যোগ ত সমান হ'ব তয় তই আত্ত আৰু ইয়াৰ আকাৰ হ'ব ঠিক এনেধৰণৰ আৰু ইয়াৰ পৰা যদি আমি এটা শব্দ চাওঁ তেতিয়া আমি ক'ব পাৰোঁ উত্তৰ প যোগ ত সমান হ'ব পয় তই আপ্ত আৰু ইয়াৰ পৰা যদি আমি এটা শব্দ চাওঁ তেতিয়া আমি ক'ব পাৰোঁ উত্তপ্ত ব যোগ দ সমান হ'ব বয়দ্বয় আব্দ আৰু ইয়াৰ আকাৰ হ'ব ঠিক এনেধৰণৰ আৰু ইয়াৰ পৰা যদি আমি এটা শব্দ চাওঁ তেতিয়া আমি ক'ব পাৰোঁ শব্দ ন যোগ দহ সমান হ'ব ন দ্বয় আন্ধ আৰু ইয়াৰ পৰা যদি আমি এটা শব্দ চাওঁ তেতিয়া আমি ক'ব পাৰোঁ আনন্দ দহ যোগ দহ সমান হ'ব দ্বয় দ্বয় দ্ব আৰু ইয়াৰ পৰা যদি আমি এটা শব্দ চাওঁ তেতিয়া আমি ক'ব পাৰোঁ খদ্দৰ ন যোগ ধ সমান হ'ব নয় ধৈয় আন্ধ আৰু ইয়াৰ পৰা যদি আমি এটা শব্দ চাওঁ তেতিয়া আমি ক'ব পাৰোঁ বন্ধ ব যোগ ধ সমান হ'ব বধে আধ আৰু ইয়াৰ পৰা যদি আমি এটা শব্দ চাওঁ তেতিয়া আমি ক'ব পাৰোঁ লব্ধ গ যোগ ধ সমান হ'ব গধই আগ্ধ আৰু ইয়াৰ পৰা যদি আমি এটা শব্দ চাওঁ তেতিয়া আমি ক'ব পাৰোঁ স্নিগ্ধ দ যোগ ধ সমান হ'ব দধে আদ্ধ আৰু ইয়াৰ পৰা যদি আমি এটা শব্দ চাওঁ তেতিয়া আমি ক'ব পাৰোঁ বৃদ্ধি গ যোগ ন সমান হ'ব গ নগ্ন আৰু ইয়াৰ পৰা যদি আমি এটা শব্দ চাওঁ তেতিয়া আমি ক'ব পাৰোঁ মগ্ন ন যোগ ন সমান হ'ব নয় নৈ অন্ন আৰু ইয়াৰ পৰা যদি আমি এটা শব্দ চাওঁ তেতিয়া আমি ক'ব পাৰোঁ অন্ন ত যোগ ন সমান হ'ব ত্ব নৈ আত্ন আৰু ইয়াৰ পৰা যদি আমি এটা শব্দ চাওঁ তেতিয়া আমি ক'ব পাৰোঁ যত্ন ঘ যোগ ন সমান হ'ব ঘই নৈ্ন আৰু ইয়াৰ পৰা যদি আমি এটা শব্দ চাওঁ তেতিয়া আমি ক'ব পাৰোঁ বিঘ্ন মহ যোগ ন সমান হ'ব মই নৈ ন আৰু ইয়াৰ পৰা যদি আমি এটা শব্দ চাওঁ তেতিয়া আমি ক'ব পাৰোঁ নিম্ন স যুগ ন সমান হ'ব হয় নয় ন আৰু ইয়াৰ পৰা যদি আমি এটা শব্দ চাওঁ তেতিয়া আমি ক'ব পাৰোঁ বহ্নী স যোগ ন সমান হ'ব হয় ন স্ন আৰু ইয়াৰ পৰা যদি আমি এটা শব্দ চাওঁ তেতিয়া আমি ক'ব পাৰোঁ প্ৰশ্ন আপোনালোকে এটা কথা মন কৰিব শটোৰ লগত যেতিয়া ন যোগ হয় তেতিয়া শৰ উচ্চাৰণটো স বুলি কৰা নাযায় ইয়াৰ উচ্চাৰণ হয় ছ উদাহৰণস্বৰূপে আপোনালোকে চাওকচোন প্ৰশ্ন ইয়াত আমি ছ উচ্চাৰণ কৰিছোঁ স উচ্চাৰণ কৰা নাই নহয় জানো ঠিক সেইদৰে স্নেহ স্নেহটোতো আমি স্ব উচ্চাৰণ কৰিছোঁ স উচ্চাৰণ কৰা নাই নহয় জানো ম যোগ ব সমান হ'ব মই ভয় আম্ব আৰু ইয়াৰ পৰা যদি আমি এটা শব্দ চাওঁ তেতিয়া আমি ক'ব পাৰোঁ চুম্বক মহ যোগ ভ সমান হ'ব মই ভয় আম্ভ আৰু ইয়াৰ পৰা যদি আমি এটা শব্দ চাওঁ তেতিয়া আমি ক'ব পাৰোঁ গম্ভীৰ দ যোগ ভ সমান হ'ব দয় ভয় আদভ আৰু ইয়াৰ পৰা যদি আমি এটা শব্দ চাওঁ তেতিয়া আমি ক'ব পাৰোঁ উদ্ভিদ গ যুগ মহ সমান হ'ব গ ম আৰু ইয়াৰ পৰা যদি আমি এটা শব্দ চাওঁ তেতিয়া আমি ক'ব পাৰোঁ বাগ্মী ত যুগ মহ সমান হ'ব তয়ময়ত্ম আৰু ইয়াৰ পৰা যদি আমি এটা শব্দ চাওঁ তেতিয়া আমি ক'ব পাৰোঁ আত্মা দ যোগ মহ সমান হ'ব দ্বয়ময় পদ্ম আৰু ইয়াৰ পৰা যদি আমি এটা শব্দ চাওঁ তেতিয়া আমি ক'ব পাৰোঁ পদ্ম ন যোগ মহ সমান হ'ব নয় মন্ম আৰু ইয়াৰ পৰা যদি আমি এটা শব্দ চাওঁ তেতিয়া আমি ক'ব পাৰোঁ জন্ম মহ যোগ মহ সমান হ'ব মই মই আম্ম আৰু ইয়াৰ পৰা যদি আমি এটা শব্দ চাওঁ তেতিয়া আমি ক'ব পাৰোঁ মহম্মদ ল যোগ মহ সমান হ'ব লয়ময় আলম আৰু ইয়াৰ পৰা যদি আমি এটা শব্দ চাওঁ তেতিয়া আমি ক'ব পাৰোঁ বাল্মিকি স যোগ মহ সমান হ'ব হয় মই স্ম আৰু ইয়াৰ পৰা যদি আমি এটা শব্দ চাওঁ তেতিয়া আমি ক'ব পাৰোঁ ৰশ্মি মধুন্য় সযোগ মহ সমান হ'ব হয় ময় স্ম ইয়াৰ আকাৰ হ'ব ঠিক এনেধৰণৰ আৰু ইয়াৰ পৰা যদি আমি এটা শব্দ চাওঁ তেতিয়া আমি ক'ব পাৰোঁ গ্ৰীষ্ম দৈন্য সযোগ মহ সমান হ'ব হয় মই স্ম ইয়াৰ আকাৰ হ'ব ঠিক এনেধৰণৰ আৰু ইয়াৰ পৰা যদি আমি এটা শব্দ চাওঁ তেতিয়া আমি ক'ব পাৰোঁ বিস্ময় স যোগ মহ সমান হ'ব হয় মই স্ম ইয়াৰ আকাৰ হ'ব ঠিক এনেধৰণৰ আৰু ইয়াৰ পৰা যদি আমি এটা শব্দ চাওঁ তেতিয়া আমি ক'ব পাৰোঁ ব্ৰাহ্মণ গ যোগ সমান হ'ব গ য়জ্ঞ আৰু ইয়াৰ পৰা যদি আমি এটা শব্দ চাওঁ তেতিয়া আমি ক'ব পাৰোঁ ভাগ্য যযুগ ইয় সমান হ'ব জয়জ আৰু ইয়াৰ পৰা যদি আমি এটা শব্দ চাওঁ তেতিয়া আমি ক'ব পাৰোঁ ৰাজ্য ত যোগ ইয় সমান হ'ব তয়ক্য আৰু ইয়াৰ পৰা যদি আমি এটা শব্দ চাওঁ তেতিয়া আমি ক'ব পাৰোঁ নাট্য থ যোগ ইয় সমান হ'ব থ য়থ্য আৰু ইয়াৰ পৰা যদি আমি এটা শব্দ চাওঁ তেতিয়া আমি ক'ব পাৰোঁ পাঠ্য ধ যোগ ই সমান হ'ব ধৈয়ধ্য আৰু ইয়াৰ পৰা যদি আমি এটা শব্দ চাওঁ তেতিয়া আমি ক'ব পাৰোঁ বাধ্য ভ যোগ কিয় সমান হ'ব ভয় অভ্য আৰু ইয়াৰ পৰা যদি আমি এটা শব্দ চাওঁ তেতিয়া আমি ক'ব পাৰোঁ অভ্যাস ল যোগ কিয় সমান হ'ব ল আৰু ইয়াৰ পৰা যদি আমি এটা শব্দ চাওঁ তেতিয়া আমি ক'ব পাৰোঁ মূল্য গ যোগ ৰ সমান হ'ব গৰে গ্ৰ আৰু ইয়াৰ পৰা যদি আমি এটা শব্দ চাওঁ তেতিয়া আমি ক'ব পাৰোঁ গ্ৰ ঘ যোগ ৰ সমান হ'ব ঘৰে ঘ্ৰ আৰু ইয়াৰ পৰা যদি আমি এটা শব্দ চাওঁ তেতিয়া আমি ক'ব পাৰোঁ ব্যঘ্ৰ যযোগ ৰ সমান হ'ব জয়ৰেজ্ৰ আৰু ইয়াৰ পৰা যদি আমি এটা শব্দ চাওঁ তেতিয়া আমি ক'ব পাৰোঁ বজ্ৰ ত যোগ ৰ সমান হ'ব তয়ৰে ত্ৰ আৰু ইয়াৰ পৰা যদি আমি এটা শব্দ চাওঁ তেতিয়া আমি ক'ব পাৰোঁ ত্ৰাক দযোগ ৰ সমান হ'ব দৈৰেদ্ৰ আৰু ইয়াৰ পৰা যদি আমি এটা শব্দ চাওঁ তেতিয়া আমি ক'ব পাৰোঁ ভদ্ৰ ব যোগ ৰ সমান হ'ব বৰে ব্ৰ আৰু ইয়াৰ পৰা যদি আমি এটা শব্দ চাওঁ তেতিয়া আমি ক'ব পাৰোঁ ব্ৰ মোক ৰ সমান হ'ব মই ৰৈ ম আৰু ইয়াৰ পৰা যদি আমি এটা শব্দ চাওঁ তেতিয়া আমি ক'ব পাৰোঁ নম্ৰ পযোগ ৰ সমান হ'ব পৰে প্ৰ আৰু ইয়াৰ পৰা যদি আমি এটা শব্দ চাওঁ তেতিয়া আমি ক'ব পাৰোঁ প্ৰতী সযোগ ৰ সমান হ'ব শৰে হ্ৰ আৰু ইয়াৰ পৰা যদি আমি এটা শব্দ চাওঁ তেতিয়া আমি ক'ব পাৰোঁ হ্ৰদ স যোগ ৰ সমান হ'ব শৰে শ্ৰ আৰু ইয়াৰ পৰা যদি আমি এটা শব্দ চাওঁ তেতিয়া আমি ক'ব পাৰোঁ শ্ৰম স যোগ ৰ সমান হ'ব শৰে শ্ৰ ইয়াৰ আকাৰ হ'ব ঠিক এনেধৰণৰ আৰু ইয়াৰ পৰা যদি আমি এটা শব্দ চাওঁ তেতিয়া আমি ক'ব পাৰোঁ সহস্ৰ ত যোগ ৰ সমান হ'ব তয়লৈ ত্ৰ আৰু ইয়াৰ আকাৰ হ'ব ঠিক এনেধৰণৰ আৰু ইয়াৰ পৰা যদি আমি এটা শব্দ চাওঁ তেতিয়া আমি ক'ব পাৰোঁ পাত্ৰ ভ যোগ ৰ সমান হ'ব ভয়লৈ ভ্ৰ আৰু ইয়াৰ আকাৰ হ'ব ঠিক এনেধৰণৰ আৰু ইয়াৰ পৰা যদি আমি এটা শব্দ চাওঁ তেতিয়া আমি ক'ব পাৰোঁ ভ্ৰম গ যোগ ল সমান হ'ব গৈলৈ গ্ল আৰু ইয়াৰ পৰা যদি আমি এটা শব্দ চাওঁ তেতিয়া আমি ক'ব পাৰোঁ গ্লানি প যোগ ল সমান হ'ব পৈ প্ল আৰু ইয়াৰ পৰা যদি আমি এটা শব্দ চাওঁ তেতিয়া আমি ক'ব পাৰোঁ বিপ্লৱ ল যোগ ল সমান হ'ব লয় লৈ এল্ল আৰু ইয়াৰ পৰা যদি আমি এটা শব্দ চাওঁ তেতিয়া আমি ক'ব পাৰোঁ দিল্লী ব যোগ ল সমান হ'ব বলৈ ব্ল আৰু ইয়াৰ পৰা যদি আমি এটা শব্দ চাওঁ তেতিয়া আমি ক'ব পাৰোঁ ব্লেড ম যোগ ল সমান হ'ব মই লৈ ব্ল আৰু ইয়াৰ আকাৰ হ'ব ঠিক এনেধৰণৰ আৰু ইয়াৰ পৰা যদি আমি এটা শব্দ চাওঁ তেতিয়া আমি ক'ব পাৰোঁ ম্লান সযোগ ল সমান হ'ব হয় লৈ শ্ল আৰু ইয়াৰ পৰা যদি আমি এটা শব্দ চাওঁ তেতিয়া আমি ক'ব পাৰোঁ প্ৰহ্লাদ সযোগ ল সমান হ'ব হয় লৈ শ্ল আৰু ইয়াৰ পৰা যদি আমি এটা শব্দ চাওঁ তেতিয়া আমি ক'ব পাৰোঁ শ্লোক ফ্ৰেণ্ডছ আজিৰ ভিডিঅ'টোত আমি দুটা বৰ্ণ যুগৰ যুক্তাক্ষৰ কিছুমানৰ বিষয়ে জানিলোঁ অসমীয়া যুক্তাক্ষৰবোৰৰ বিষয়ে ফ্ৰেণ্ডছ আৰু কিছু কথা জানিবলগীয়া আছে থাকি যোৱা দুটা বৰ্ণৰ যুক্তাক্ষৰবোৰৰ লগতে তিনিটা বৰ্ণৰ যুক্তাক্ষৰৰ পুনৰ এটা নতুন ভিডিঅ' শীঘ্ৰেই মই আপোনালোকৰ বাবে লৈ আহিম অসমীয়া যুক্তাক্ষৰবোৰৰ বিষয়ে জানি যদিহে আপুনি ভাল পালে তেনেহ'লে অনুগ্ৰহ কৰি ভিডিঅ'টো এবাৰ লাইক কৰাৰ লগতে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব থেংক ইউ ফ্ৰেণ্ডছ থেংকছ ফৰ